বান্দৰ আছে বাহু ওলাই বুলি কয় কেতিয়াবা কেতিয়াবা ভূত বুলি বিশ্বাস কৰে মই কিমান দূৰ নাজানো নমস্কাৰ সকলোকে ভিডিঅ'টোলৈ স্বাগতম জনাইছো আৰু আজি আমি গৈছো গাভৰু দলং কাৰণ আজি ইয়াৰ বাৰ্থডে আছে মানে বাৰ্থডে আছে ফুৰি আহোগৈ ঠিক আছে লগ পাইছো বতৰটো মানে বৰষুণ দিছে আমাৰ মায় মেট্ৰিক পাছ কৰি ওলাই গৈছিলে এতিয়াও ইমান ধুনীয়া হৈ আছে ন পৰিৱেশৰ লগত স্কুলখন বহুত ধুনীয়া লাগিছে চাচনী উচ্চতৰ মাধ্য়মিক বিদ্যালয় আৰু পোনে পোনে নাহৰকুটীয়া যায় আৰু জেগা দুখন ভাল পৰা অ

আমি আপুনি দেখিয়ে গম পাইছে এইটো কেনেকুৱা হ'ব আপোনালোকে চব জেগাব ঘৰ প্ৰায় কমে আছে বহুত কম অ বহুত হেঙা জেগাটো সঁচাকে ভয় আনক ন আমাৰ এইফালে এনেকুৱা জেগা থাকে মানে নালাগে নহয় আৰু

এইটো হৈছে আপোনালোকৰ চিকিউৰিটি হাৰ্ড ইয়াত কিবা আপোনালোকৰ চিকিউৰিটি ৰিলেটেড কিবা প্ৰব্লেম থাকিলে ইয়াত কব পাৰে আৰু এইটো হৈছে আপোনালোকৰ তাত উঠা শ্ৰী টো আৰু ইয়াত কিবা দাঁতা ফলক বুলি লিখা আছে কোনোবাই যদি কিবা কিবি দান কৰিছে মানে সেইবিলাক ইয়াত লিখা আছে অ'কে ইয়াত কিবা চাইনবোৰ্ড টাইনবোৰ্ড আছিলে বাট এতিয়া মামৰে খাই পেলাই আঁতৰি গৈছে আৰু আৰু আজি আমি এতিয়া আছোঁ গাভৰু দলঙত আৰু ইয়াৰ চাৰিওফালৰ পৰিৱেশটো অলপ দেখুৱাই দিওঁচোন চবফালে মানে জংঘলে আছে মানে দেখিছে ইয়াত বান্দৰ আছে বাঁহো ওলাই বুলি কয় কেতিয়াবা কেতিয়াবা আৰু চৰাই চিৰিটোৰ কথা ক'বই নালাগে ইয়াত মাছ চাত ধুনিছে এইটো জুম কৰিব পাৰিব নেকি চোৱাচোন সেইবোৰ জুম কৰি থাকোঁ চৰাইটো ইমান ঔষধ দলংখনত মানে গাভৰু দলঙৰ তলত গৈ আছোঁ এতিয়া দেখিব পাৰিছোঁ এতিয়া পানী নাই কাৰণে যাব পাৰিছোঁ নহ'লে পানী হ'লে মানে যাব নোৱাৰিব আপোনালোকে তো চেষ্টা কৰিব শুকাই পানী নথকা দিনত আহিবলৈ আৰু আমি গৈছিলোঁ সেই ৰাস্তা আছেনে নে জানো ৰখা আকৌ আমি কত গৈছো নে সেইটো কতে ৰখিলে ভাল আছিলে গৈ ফটো চটো নাই বোলে নামি দিম চাগে পৰি যাম ঘ এতিয়া মই বৰ্তমান কালোহি গাভৰু দলঙৰ তলত গাই খোজ কাঢ়ি যাবলৈ মোৰ হেৰি দিগদাৰ হব চাগে এইখন গাভৰু গাভৰু দলং আৰু তাৰ তলতে আছে আপোনাৰ মানে তলতে নহয় মানে বুঢ়ী ডিঙখনৰ ওপৰত গাভৰু দলংখন আছে আৰু এই ঠাইডোখৰ আছে আপোনালোকৰ নাহৰকটীয়া যি চাচনী নামৰ ঠাই তাতে আছে তাৰ একদম কিনাৰতে আপোনালোকে আহিব পাৰে পৰিৱেশটো এবাৰ একবাৰ চাওকচোন কিমান ধুনীয়া ঠিক আছে চব একদম ঘাঁহ অকল ঘাঁহে ঘাঁহ এইবিলাক চব বেগ চাই দিয়ে মোৰ দেখিছেনে এই দলংখনৰ যিটো বেগ ষ্টৰী সেইটো হৈছে প্ৰায় এনেকুৱা ধৰণৰ নাইনটিন চেভেণ্টি ছিক্সত অইল ইণ্ডিয়া লিমিটেডে তেওঁলোকৰ তেল পানী নেচাৰেল গেছ ইলেক্ট্ৰিচিটি এইবিলাক এই নদীখনৰ ইটোৰ পৰা সিটোৰ পৰালৈ ট্ৰেন্সপৰ্ট কৰিবৰ কাৰণে এই দলংখন নিৰ্মাণ কৰিছিল আৰু যেতিয়া সেই দলংখনৰ নিৰ্মাণ কাম চলি আছিলে তেতিয়া ওচৰৰ অঞ্চলৰ গাভৰু ছোৱালীসকলে সেই কনষ্ট্ৰাকশ্যন চাব লাগিছিলে আৰু সেই বস্তুটোকে লক্ষ্য কৰি পাছত যেতিয়া দলংখন বনাই কমপ্লিট হৈ গ'ল তেতিয়া তেওঁলোকে দলংখনৰ নামটো গাভৰুৰ দলং ৰাখি থোৱা হ'ল এইটো আছিলে ইয়াৰ বেগটো আৰু ইয়াৰ এটা মই চিয়'ৰ নহয় বাৰু মই শুনিব শুনিবলৈ পাইছোঁ কাৰণ মোৰ এনাই ঘৰটো মানে ইয়াৰ পৰা বেছি দূৰ নহয় তেওঁলোকে কয় আৰু যে ইয়াত গধূলি সময়ত সন্ধিয়া সময়ত মানে ইয়াত ছোৱালী ওলায় বুলি কয় মানে ভোট বুলি বিশ্বাস কৰে মই কিমান দূৰ হয়তো নাজানো বাট যদি লোকেল মানুহ আমি লগ পাওঁ তেতিয়া সুধি চাম আপোনালোকে যদি এনেকুৱা ক'ৰবাত ফুৰিবলৈ আহে তেতিয়াহ'লে এই পেকেটবিলাক যে লৈ লৈ আহে ত' এইবিলাকতো আনিব লাগিব নহয় জানো ত' পাৰ্টি চাৰ্টি খাবলৈ এইবিলাক আনিবই লাগিব পিকনিক খাবলৈ বাট ট্ৰাই কৰিব যে পৰাপক্ষ এইবিলাক লগত লৈ যাবলৈ ট্ৰাই কৰিব লগত ডাঙৰ কেৰি বেগ বা কিবা লৈ আনিব আৰু তাতে ভৰাই পেলাই চব লৈ যাবগৈ আৰু ক'ৰবাত ডাষ্টবিন চাষ্টবিনটো পেলাই দিব কাৰণ ইয়াত আপোনালোকে চফা কৰিবলৈ মানুহ নাই নহয় জানো তো আপোনালোকৰ পাছত যিসকল মানুহ ইয়াত ফুৰিবলৈ আহিব তেওঁলোকৰ কাৰণে অলপ দিগদাৰ হৈ যায় আৰু সেইটোতো বেলেগ বেলেগ কথা বাট নেচাৰৰ কাৰণে এটা হাৰ্মফুল হৈ যায় নহয় জানো ইয়াত নদী চদী আছে মাছ আছে তো মাছৰ মাছবিলাক যদি তাতে কেনেকৈ গম পাইছেনে আপোনালোকে সেইটো আৰু এতিয়া আমি ওপৰত যাওঁ আহ দলংখনৰ ওপৰত চাওঁ তাৰপৰা আহেচোন বান্দৰ গছত বগা পিছত কপি আছে ওপৰত কেনেকুৱা এক্সপেৰিয়েঞ্চ চাও আৰু এইফালে মানুহে মানে চাইকেল লাইকেল দাঙি লৈ যায় দাঙি পেলাই এশ এশ দাঙি লৈ যায় আৰু এই দুশ চলাই যায় আৰু এই মাজতো আছে দেখিছেনে আপোনালোকে মাজতো যাবলগীয়া কিয় চিৰিয়া আছে তই মোবাইল পৰি যাব আকৌ দেইবিলাক চাওকচোন এইফালে মোবাইল চোবাইল যদি সাৱধান নে মোবাইল মোবাইল পৰিলে মানে গ'ল আৰু আপোনালোকৰ ইমান দীঘলীতো আমি গোটেই দলংখন ইপাৰৰ পৰা সিফালে যাম যিমান দীঘলো তাৰপৰা আমি চিধা ঘৰ যাম চৰি এতিয়া আমি সেইটো সেই জেগাডোখৰ পৰা দেখিছেনে আপোনালোক জুনকুৰি চলক সেই জেগাডোখৰ পৰা সেই বাইকখন চল উঠিছে তাৰপৰা আৰু এতিয়া আমি ইয়াত উঠি আছোঁ আৰু দেখিছেনে এইখন দলংখন ইয়াত যদি মোবাইল কেনেকৈ পৰে আপোনালোক গ'ল আৰু দেখিছেনে ফাঁক আছে নাই বচাৰ কোনো চান্সেই নাই বচাৰ কোনো চান্সেই নাই মানে সেইখন দেখিছে ইমান ডাঙৰ দলংটো সেইখন আৰু মোৰ অলপ ভয় ভয় লাগিছে মানে লোহাৰটো বৰ ষ্ট্ৰং যেন লগা নাই দেখা যাওক নদীটো শুকাই গৈছে আৰু সেইফালে পানী এতিয়াও আহি আছে আহিছে মানে শুকাই গৈছে মানে এতিয়া বাৰিষা চিজন পানী আহিব আৰু লাহে লাহে বাট এতিয়া বৰ্তমান শুকাই গৈছে চাওকচোন কিয় ধুনীয়া ধুনীয়া হয় সেইফালে খালী জেগাডোখৰ যাতে খেতি চেতি হয় চাগে সেইটো গম নাপাওঁ আপোনালোকে যদি ইয়াত আহে আহে কেতিয়াবা মানে তো পৰাপক্ষত সৰু ল'ৰা ছোৱালী লৈ নাহিব মানে কাৰণ ইয়াৰ যি দৃশ্য হয় ইমান ভাল নহয় মানে ইয়াত জেগাডোখৰ মানে অলপ নিজান জান যে ত' সেইকাৰণে মানে কাপলছবিলাক ইয়াতে আহি পেলাই মানে কথা চথা পাতে আৰু ত' হয়তো আপোনালোকে হয়তো নিবিচাৰিব আপোনালোকৰ ল'ৰা ছোৱালী এইবিলাক দেখক ত' সেইটো মোৰ পৰা আপোনালোকৰ আপোনালোকলৈ এটা ছাজেচন আৰু ইয়াত শেষ হৈছে প্ৰায় আৰু ইয়াতে এটা চিকিউৰিটি হাৰ্ড আছে আপোনালোকে আৰু ইফালৰ পৰা যেনেকুৱা দেখি এইফালৰ পৰা তেনেকুৱা দেখি আৰু এইফালে লিখা চাগে চাব অনুগ্ৰহ কৰি দলঙৰ ওপৰত যিকোনো ধৰণৰ অংকন কৰি আৰু পিক আদি পেলাই পৰিৱেশ আৰু সৌন্দৰ্য বিনষ্ট নকৰে যেন অ গাভৰু দলং আমি ঘৰ পাই গ'লহি আৰু এতিয়া ভাত বনাই আছে আজি বাৰ্থডে আছিলে সেইকাৰণে ফুৰাবলৈ লৈ গৈছিলো অলপ বাকী তোমাৰ কেনেকুৱা লাগিলে জেগাডোখৰ লাগিলে বঢ়িয়া লাগিল নে অকে ভাবো ভাল লাগিলে আমি তাত মানে যাম যাম বুলি ভাবি আছিলো বাট টাইম পোৱা নাছিলো আজি বন্ধ আছিলে যিহেতু স্কুল গৈছো আৰু অলপ এইফালে কিয় বনাই কি বনাইছিলো মাংস নেকি মাংস লাগিছে নে অলপ চলপ চেনেমা খাই আছে নানা কথা